পৰ্যটকৰ বাবে মুকলি হ'ল কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান। মন্ত্ৰী অতুল বৰাৰ উপস্থিতিত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আজি 2023-24 পৰ্যটন বৰ্ষৰ আৰম্ভণি কৰে। ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলৰ মিহিমুখ প্ৰৱেশদ্বাৰত ফিটা কাটি বনমন্ত্ৰী পাটোৱাৰীয়ে কহৰা বনাঞ্চলত জীপ চাফাৰী আৰম্ভ কৰে। বিহু আৰু ঝুমুইৰ নৃত্য গীতেৰে উলহ মালহ পৰিৱেশত বনাঞ্চল মুকলি কৰাৰ পাছতেই মন্ত্ৰী অতুল বৰাসহ বনমন্ত্ৰী পাটোৱাৰীয়ে খোলা জিপচিত গাড়ীত উঠি উদ্যানৰ অন্তৰ্ভাগত প্ৰৱেশ কৰে। ইয়াৰ পিছতে বনমন্ত্ৰীগৰাকী উদ্যানৰ পৰা ওলাই আহি মিহিমুখ প্ৰৱেশদ্বাৰত বন বিভাগৰ সৌজন্যত পাৰিপাৰ্শ্বিক উন্নয়ন সমিতিৰ যোগেদি মহিলা আত্মসহায়ক গোটৰ দুখন পৰম্পৰাগত জলপান আৰু হস্ততাঁত বস্ত্ৰৰ বিপণন কেন্দ্ৰ মুকলি কৰে। উল্লেখ্য, ইফালে পুৱাৰ ভাগতেই ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰাৰ পূৰ্বে বনমন্ত্ৰীগৰাকীয়ে বন বিভাগৰ কহৰাস্থিত শতবৰ্ষ উদযাপন কেন্দ্ৰত এটি পুথিভঁৰাল মুকলি কৰে। পুথিভঁৰালতেই কবি লেখক ববুল শৰ্মাৰ হাতী আৰু মাউত শীৰ্ষক এখন গ্ৰন্থ উন্মোচন কৰা হয়। ইয়াৰ লগতেই পাৰিপাৰ্শ্বিক উন্নয়ন সমিতিৰ দ্বাৰা পৰিচালিত হ'ব লগা বাইচাইকেলিং পৰ্যটকৰ বাবে মুকলি কৰে। আজি আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰা হ'ল আৰু ইতিমধ্যে আমাৰ দেশৰ ভিতৰত দেশৰ বাহিৰৰ পৰা বহুত টুৰিষ্টে এই কাজিৰঙা পৰিভ্ৰমণ কৰাৰ কাৰণে তেওঁলোকে আগ্ৰহেৰে বাট চাই আছিল আৰু মাজতে আমি আগতে মুকলি কৰাৰ কথা চিন্তা কৰিছিলোঁ কিন্তু বৰষুণ দি থকাৰ কাৰণে ভিতৰৰ ৰাস্তাবিলাক ঠিক হোৱা নাছিল। সেইকাৰণে আজি আমি মুকলি কৰিলোঁ আৰু আমি ভাবোঁ এইবাৰ টুৰিষ্টসকলে যথেষ্টখিনি ভাল পাব কাৰণ কাজিৰঙাত আমাৰ বন্যপ্ৰাণীৰ সংখ্যা যথেষ্ট বাঢ়িছে আৰু কাজিৰঙাৰ লগতে আমি এটা অন্যান্য টুৰিষ্ট চাৰ্কিট এটাও আমি কৰিব বিচাৰিছোঁ, মানে তেজপুৰ বা আমাৰ যোৰহাট গোলাঘাট এইখিনি লৈ আমাৰ অফিচত এই গোটেই টুৰিষ্ট মেপটো দিয়া আছে। গতিকে সেইমতে যদি কোনোবা টুৰিষ্টে যদি ভাবে যে যেনে ঢেকীয়াখোৱা নামঘৰ বা ঐতিহাসিক নামঘৰ তাত যদি যাব বিচাৰে তাতো যাব পাৰিব। গতিকে আমি সেনেকুৱা কিছুমান আমি নিৰ্দিষ্ট ঠাই আমি এখন পৰ্যটন মেপ আমি কৰিছোঁ। গতিকে কাজিৰঙাৰ উপৰিও তাতো কোনোবা যদি মানে পৰ্যটক যাব বিচাৰে যাব পাৰিব। গতিকে আজি আমাৰ সকলোৰে কাৰণে ভাল খবৰ যে আজি আমাৰ কাজিৰঙা অভয়াৰণ্য কাজিৰঙা নেশ্যনেল পাৰ্ক আজি মুকলি কৰা হ'ল। হয়, আজি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰাৰ পাছত মাননীয় অসম চৰকাৰৰ বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ সৈতে আমি কিছু ভিতৰলৈকে আহিলোঁ মিহিৰমুখৰ পৰা আৰু আহি থকা সময়ছোৱাত আমি গড় পোৱালি হাতী পোৱালি হৰিণ আৰু ৰাস্তাতে ডলফিনো দেখা পাইছিলোঁ। আপোনালোকে জানেই যে ক'ভিডৰ পিছত কাজিৰঙা অভয়াৰণ্যলৈ পৰ্যটকৰ সংখ্যা তাৰপিছত যথেষ্ট ইয়াত বৃদ্ধি পাইছে কাজিৰঙা অভয়াৰণ্যত আৰু আমি আশা কৰিছোঁ যে এইবাৰো দেখি বিদেশী পৰ্যটকৰ ইয়াত ভিৰ হ'ব। দিনে দিনে আকৰ্ষণ বাঢ়িছে, দেশৰ মহামান্য ৰাষ্ট্ৰপতি দুয়োগৰাকীয়ে ইয়ালৈ আহিছে আৰু বহুত দেশ বিদেশৰ নামী দামী ব্যক্তি ইয়ালৈ অহাৰ পাছত অভিনেতাকে ধৰি তো কাজিৰঙা অভয়াৰণ্য সম্পৰ্কে মানুহৰ জানিবলৈ বুজিবলৈ পৃথিৱীৰ বিভিন্ন ঠাই ইচ্ছা যায় আৰু কাজিৰঙাত অকল এনেধৰণৰ বন্যপ্ৰাণীয়ে আছে এনেকুৱা নহয় যে আপোনালোকে জানে যে ওগৰাতলি ৰেঞ্জত তাত বহুত পশু পক্ষী দেখা যায় যিবিলাক অন্য অভয়াৰণ্যত কাচিতহে দেখিবলৈ পোৱা যায় আৰু সেইকাৰণে চৰাই চাবলৈ আহি কিছু সংখ্যক লোক থাকি যোৱাও দেখা যায় বহুদিন ধৰি। গতিকে কাজিৰঙা আমাৰ গৌৰৱ, কাজিৰঙা আমাৰ আকৰ্ষণৰ থলী আৰু কাজিৰঙা অভয়াৰণ্যৰ বাবে আৰু কাজিৰঙা অভয়াৰণ্যৰ বন্যপ্ৰাণী সুৰক্ষাৰ বাবে মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে কেতবোৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। একেবাৰে অন্তৰ্ভাগলৈকে গৈছে, ভিতৰলৈ নিজে কেইবা ঘণ্টা ধৰি
অভয়াৰণ্যখন পৰ্যবেক্ষণ কৰিছে আৰু এটা ভাল কথা এটো আমি অত্যন্ত সকলো সুখী যে এটা সময়ত কাজিৰঙা অভয়াৰণ্যৰ গড় দৈনন্দিন চোৰাং চিকাৰীৰ হাতত নিধন হৈছিল অত্যন্ত সকলোৱে মনত আঘাত পাইছিল কিন্তু এতিয়া সেই পৰিৱেশ নাই আমাৰ চৰকাৰৰ দৃঢ় পদক্ষেপৰ বাবে আজি সেই পৰিৱেশৰ অৱসান ঘটিছে ইয়াত যি ফৰেষ্ট বেটেলিয়ন মজবুত কৰি গঢ়ি তুলিছে আৰু আমাৰ গৃহ বিভাগৰ দায়িত্বত থকা মাননীয় মুখ্যমন্ত্ৰীয়ে যিবিলাক পুলিচ আছে বা সময়ে সময়ে যাক যেনেকৈ দৰকাৰ হয় সেইসকলক ইয়াত জড়িত কৰিছে যাতে বন্যপ্ৰাণী সুৰক্ষিত হয় আপোনাৰ প্ৰয়োজনীয় সকলো ধৰণৰ সামগ্ৰী পাব বাজাৰ এটু জেডত ক্ৰয় কৰিবলৈ আহক কহৰা চাৰিআলিত নতুনকৈ মুকলি হোৱা বাজাৰ এটু জেডলৈ লগতে লাভ কৰক হোম ডেলিভাৰীৰ সুবিধা যোগাযোগ কৰক 8811958153 700226 1031 আৰু 700227391 নম্বৰ This news is sponsored by United 21 Hotel and Resort Kaziranga. For assistance and bookings, talk to 8170011344. Love You Resort Kaziranga. For assistance and bookings, talk to 8822231163.